हेलो नमस्कार बंधु और बान्धवी सब सब के कमेंट कर भले आने कल न्यूज आल 10 मे 35,000 युवक युवती चाकरी ठीक है क्या ये अपनी चाह लगभग परवर्ती समय और 15,000 दिया हम नियुक्ति 15,000 नियुक्ति दिया हम थर्ड और फोर्थ परीक्षार फलाफल फेब्रुवरी पा फेब्रुवरी अपना रिजल्ट पाई जा ठीक है और 15,000 पदर पुनः प्रकाश पा विज्ञापन शीघ्र प्रकाश पा नतुन पदर विज्ञापन जुलाई माह कार्यकारी हम ये निर्देश सी एम ए सो यहाँ भल खबर जो कल मैं पाल और एक खबर मानने जो गवर्नमेंट चाकरियाल है तो मैं डि ए तो बढ़ गल चाकरी पार पद आपनर जो पार्स सेलरी जो आप 30+ पाए कि भल थको এইবিলাকৰ কাৰণে কওঁ যে যিমান ল'ৰা আছে পুলিচত কৰক বা গ্ৰেড 3 গ্ৰেড 4 কৰক য'ত নকৰক আপুনি চাকৰিৰ কাৰণে কৰি আছে ঠিক আছে আমি ইমান ডাঙৰ ধনী মানুহ ঘৰৰ মানুহ নহয় আমি চ' সেইটো কাৰণে চবকে কওঁ যে ফিজিকেল কৰক ৰিটেন কৰক ক্লিয়াৰ কৰক চাকৰি লওক এটা এটাই সুযোগ এইটো সোণালি সুযোগটো বাৰে বাৰে নাহে ঠিক আছে কিয়নো গভৰ্ণমেণ্ট চেঞ্জ হ'ব গভৰ্ণমেণ্ট চেঞ্জ হোৱাৰ পিছত আপোনাৰ চাকৰিটো কি হ'ব কি নহ'ব আমি ক'ব নোৱাৰোঁ এইটো সমান আমাৰ মামাৰ কাৰণে মানে ইমান ভালকৈ আমি সোণালী সুযোগ পালোঁ কাৰণে আমি এতিয়া আগবাঢ়ি গৈছোঁ এতিয়া কিবা এটা চাকৰি পাব মানে এনেকৈ আশা ৰাখিব ধৰিছোঁ তো এইবিলাকে কথা কৈছোঁ চাওক বিগ এনাউন্সমেণ্ট অফ ষ্টেট গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা এইটো বহুত ডাঙৰ এনাউন্সমেণ্ট কৰিছে চাকৰি কৰি থকা আৰু বিচাৰি থকা সকলোৰ বাবে অতি ভাল খবৰ এইবিলাক খবৰটো ক'ৰ পৰা আহিছে কালি নিউজত চাওক নিউজ লাইভত এইটো কালি আহিছে নিউজ টক বুলি হয় অসমৰ এটা চেনেল হয় তাতে লিখা আছে যে এইবিলাক যে আপোনাৰ নিযুক্তি হ'ল বা নিযুক্তি প্ৰক্ৰিয়া হ'ল শেষ হৈ যাব মই কৈছোঁ আপোনাক বেছি টাইম নাই আপোনাৰ হাতত এতিয়া নতুনকৈ এডভাৰটাইজমেণ্ট আহা নতুনকৈ এডভাৰটাইজমেণ্ট আহিলেও পাষ্ট পৰা 5 to 6 মান্থত আপোনাৰ নতুন এডভাৰটাইজমেণ্ট মানে প্ৰকাশ পাব এইটো প্ৰকাশ পোৱাৰ লগে লগে আপোনাৰ এনেকুৱা ফিজিকেলটো প্ৰিপেৰেশ্যন কৰি নাথাকিব এতিয়াৰ পৰা ডেইলি যদি আপুনি ফিজিকেলটো কৰি থাকে আপোনাৰ বডি ষ্ট্ৰাকচাৰটো চেঞ্জ হৈ থাকিব গম পাইছে নে নাই এতিয়া কৈছোঁ মই আপুনি গ্ৰেড 3 গ্ৰেড 4 কাৰণে পঢ়ি থাকক ৰিটেন প্ৰিপেৰেশ্যন কৰি থাকক আৰু পঢ়াৰ কাৰণে মই কওঁ যে পঢ়াৰ কাৰণে যেতিয়া ৰিটেন আপুনি কৰিব ৰিটেনৰ লগে লগে আপুনি ৰাতিপুৱা উঠি কিনে ৰানিং কৰিব ফিজিকেল কৰিব দুটা কাম হৈ আছে ঠিক আছে দুটা জেগাত আপোনাৰ মাইণ্ডটো ষ্ট্ৰং হৈ আছে তো ষ্ট্ৰং হোৱাৰ লগে লগে আপোনাৰ চাকৰিও এটা হাতত আহি আছে এইবিলাকে কথা কওঁ যেতিয়া আপুনি চাকৰি লওক বা কিবা এটা লওক তাৰ কাৰণে লাগি থাকক এৰিব নালাগে চ' এইবিলাকে কথা বেছি কথা ক'ব নাযাওঁ কিয়নো মানে এইবিলাক কথাটো কি হ'ল গভৰ্ণমেণ্টৰ ফালৰ পৰা আহে এইটো আপোনালোকক দিব বিচাৰোঁ ঠিক আছে এতিয়া ইমান ডাঙৰ ডাঙৰ ভিডিঅ'টো মই নবনাওঁ ঠিক আছে যিমান পাৰোঁ আপোনালোকক হেৰি ৰিটাৰ্ণৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে লাগি থাকে যিমান পাৰোঁ ঠিক আছে কুৱেশ্যনছটো কালেক্ট কৰি আছোঁ কুৱেশ্যনটো লিখি আছোঁ কুৱেশ্যনটো বনাই আছোঁ চ' এইবিলাক পাই থাকিব আপুনি গ্ৰেড 3 গ্ৰেড 4 অসম পুলিচ এক্সাইজ ইঞ্চপেক্টৰৰ কাৰণে যিমান হয় MP পুলিচৰ কাৰণে অসম পুলিচৰ ABUB কাৰণে SIR কাৰণে আৰু APRৰ কাৰণে ঠিক আছে বটমেন যিমান চাৰ্ভিচেছ আছে অসম পুলিচৰ ষ্টেট গভৰ্ণমেণ্টৰ চবৰে কাৰণে এইটো এপ্লিকেবল হ'ব এইটো কুৱেশ্যনছবিলাক চ' কুৱেশ্যনবিলাক ভালকৈ পঢ়িব আজি হ'লেও ৰাতি এটা মেৰাথন ক্লাছ হ'ব 1 ঘণ্টা বা 1.5 ঘণ্টাৰ এইটো ভিডিঅ'টো পাব আপোনাক আপোনালোকে ঠিক আছে লগ পাম নেক্সট ভিডিঅ' ধন্যবাদ